বিশ্বাসনের অডাজিল ইস্যু শক্তির উৎসসমূহ যেটা আমার সোর্স অফ এনার্জি বলে কোয়া হয়। এই সোর্স অফ এনার্জি সমূহ আমি প্রথম কুয়েশন তো আগবাড়াবলে ওলাইছো যে এটা ভাল ইন্ধনের মুখ্য বৈশিষ্ট্যসমূহ কি। এটা ভাল ইন্ধনের মুখ্য বৈশিষ্ট্যসমূহ এইটো অধ্যায় 14 দশম শ্রেণীর ছাত্র ছাত্রীসকলের বাবে, এইটো বিজ্ঞানের অধ্যায় 14 শক্তির উৎসসমূহ। এটা প্রথম ইয়ার যেটো বৈশিষ্ট্যসমূহ যে এটা ভাল ইন্ধনের মুখ্য বৈশিষ্ট্যসমূহ কি, আমি ইয়াত লিখিব লাগিব যে ই অতি, এক নম্বরটো লিখিব লাগিব যে ই অতি বেশি পরিমাণের তাপ উৎপন্ন করিব লাগিব, আর লগতে ই বেশি থহার হব নালাগিব। এটা ভাল ইন্ধন হবলৈ হলে আমার কি কি করিব লাগিব যে ই অতি বেশি পরিমাণে তাপ উৎপন্ন করিব লাগিব, আর লগতে ই বেশি থহার হব নালাগিব। তারপর আহিল তিন নম্বর যেটো পয়েন্ট, তিন নম্বর পয়েন্টটো আহিব ই সহজলভ্য হব লাগিব, মানে সহজতে পাব পৰা হব লাগিব, আর লগতে আৰু আছিল কেইটামান মই বাৰু কেইটা নকৈ কিন্তু যিকেইটা ইম্পৰ্টেণ্ট সেইকেইটা কৰিলোঁ। আৰু লগতে যে এটা ভাল শক্তিৰ উৎসসমূহৰ মুখ্য বৈশিষ্ট্যসমূহ কি হ'ব, যে এটা ভাল শক্তিৰ উৎসৰ মুখ্য বৈশিষ্ট্যসমূহ কি, ইয়াত লিখিব লাগিব যে ই প্ৰতি একক আয়তন বা ভৰ সাপেক্ষে অতি বেছি পৰিমাণৰ কাৰ্য কৰিব লাগিব, লগতে কি কৰিব লাগিব ই সহজলভ্য হ'ব লাগিব, মানে কি সহজতে পোৱা হ'ব লাগিব এটা ভাল শক্তি উৎসৰ মূল বৈশিষ্ট্যসমূহ। লগতে জৈৱ গেছৰ ব্যৱহাৰৰ সুবিধাসমূহ কি কৈছে যে জৈৱ গেছত আমাৰ কি কি সুবিধা, সেই সুবিধাসমূহ কি কি আমাক সুধিছে। ইয়াত লিখিব লাগিব যে জৈৱ গেছত প্ৰায় 70% মিথেন থাকে, আৰু সেয়েহে ই অতি, আৰু সেয়েহে ই এটা অতি উত্তম ইন্ধন। লগতে দুই নম্বৰ পইণ্টটো ই থহা উৎপন্ন নকৰাকৈ আৰু কোনো অৱশেষ নেৰাকৈ চলে। তিনি নম্বৰ পইণ্টটো ইয়াৰ উত্থাপন ক্ষমতা অতি বেছি, কি কৈছে যে ইয়াৰ উত্থাপন ক্ষমতাটো অতি বেছি। চাৰি নম্বৰ পইণ্টটো যে এটা ভাল শক্তিৰ উৎস মানে কি, আমি কি কৰিম যে এটা ভাল শক্তিৰ উৎস হ'বলৈ হ'লে ই কি হ'ব লাগিব। লগতে প্ৰশ্নটো এনেকুৱা হৈছে যে এটা ভাল শক্তিৰ উৎস মানে আমি কি বুজোঁ, আমি উত্তৰটো এনেকুৱা লিখিব লাগিব যে এটা ভাল শক্তিৰ উৎস হ'ল এনে এক শক্তিৰ উৎস যি তলৰ চৰ্তকেইটা পূৰণ কৰে, এই চৰ্তকেইটা পূৰণ কৰে এটা ভাল শক্তিৰ উৎস হ'বলৈ হ'লে। এক নম্বৰ পইণ্টটো হৈছে ই প্ৰতি একক আয়তন বা সাপেক্ষে অতি বেছি কাৰ্য কৰিব লাগিব। দুই নম্বৰ পইণ্টটো ই সহজলভ্য হ'ব লাগিব। তিনি নম্বৰটো ই কম খৰচী হ'ব লাগিব, ই অতি কি কৰিব লাগিব যে কম খৰচী হ'ব লাগিব। জীৱাশ্ম ইন্ধনৰ অসুবিধাসমূহ কি, আমি কি ভাবোঁ যে জীৱাশ্ম ইন্ধনৰ কি কি অসুবিধা আছে। এক নম্বৰ পইণ্টটো যে জীৱাশ্ম ইন্ধন হ'ল নৱীকৰণ অযোগ্য শক্তিৰ উৎস যি এদিন শেষ হৈ যাব, এইটো হৈছে জীৱাশ্ম ইন্ধনৰ অসুবিধা। আৰু লগতে দুই নম্বৰ পইণ্টটো জীৱাশ্ম ইন্ধন দহনৰ ফলত নাইট্ৰজেন আৰু ছালফাৰ অক্সাইড উৎপন্ন হয় আৰু যি এচিড বৰষুণৰ উৎপন্ন হয়, এইটো জীৱাশ্ম ইন্ধনৰ অসুবিধা। আৰু লগতে জীৱাশ্ম ইন্ধনৰ দহনে প্ৰচুৰ পৰিমাণে কাৰ্বন গেছৰ উৎপন্ন কৰে। এই তিনিটা আছিল খুব ইম্পৰ্টেণ্ট কুৱেশ্যন। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ বন্ধু বান্ধৱীসকল অলপ শ্বেয়াৰ কৰি দিবা, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা যাতে মই দশম শ্ৰেণীৰ আটাইবিলাক অধ্যায় মই আলোচনা কৰিবলৈ যত্ন কৰি আছোঁ, যিহেতুকে এইকেইদিন লকডাউন, গতিকে কিছু হ'লেও তোমালোকে যাতে অলপ আয়ত্ত কৰিব পাৰা তাৰ বাবে মই তোমালোকক কেইটা ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ দি আছোঁ বিজ্ঞানৰ। আজিৰ এই অধ্যায়টো হৈছে শক্তিৰ উৎসসমূহ। লগতে ফ্ৰেণ্ডছ, তোমালোকে ভিডিঅ'টো অলপ তোমালোকৰ মাজত শ্বেয়াৰ কৰি দিবা। নেক্সট আৰু কেইটামান কুৱেশ্যনৰ সৈতে আহিছোঁ, তো আজিলৈ ইমানে, ধন্যবাদ।